हेलो तुम्हार मिसामता स्वभाव तो नगल नहयारु ए मात्र विभानक फोन करिसिलु की स्वाली पसंद करिबो दूरर कथा की स्वालिए देखा नाय सुहा तुम्हार मते स्वाली सुआ ना साओ मय तार बाबे स्वाली किंतु एटा कथा मनत राखिबा मुक मोर नातिर हुक लागे आरु जदि किबा कारणत তুমি পছন্দ কৰি দিয়া ছোৱালীৰ লগত মোৰ নাতি দুখ হয় নহয় তাৰ কাৰণ তুমিয়ে হবা আৰু সেই দুখ মোৰ পাতি লবলৈ সাজু থাকিবা মোৰ ল'ৰাৰ খুক মই কিবা ছোৱালী পছন্দ কৰিছে নিশ্চয় তাইৰ নিচিনাই হ'ব আমি ছোৱালী কিয় বিচাৰি আছো ছোৱালী দেখোন চকুৰ আগতে আছে বিভানৰ বাবে মূৰ্চনাই উপযুক্ত মাকে বেয়া পালে কি হ'ল ভাল ছোৱালী এজনীক হাতৰ পৰা যাব দিব নোৱাৰি নহয় মইতো বিভানৰ বিয়া মূৰ্চনাৰ লগতে পাতি দিম এতিয়াও ঘৰৰ মুৰব্বী জীয়াই আছো চাওঁ কাৰ ক্ষমতা আছে মোক বাধা দিয়াৰ তেতিয়া কিন্তু দেউতাৰ যত্ন ল'ব লাগিব পাৰিবানে মই আকৌ দেউতাৰ যত্ন কিয় ল'ব লাগে দেউতাইহে মোৰ যত্ন লয় মানুহ যেতিয়া বুঢ়া হয় তেতিয়া সৰু ল'ৰা ছোৱালীৰ নিচিনা হৈ পৰে সৰুতে তুমি যেনেকৈ দেউতাৰ হাতত ধৰি খোজকাঢ়িছিলা পিছত দেউতাই তেনেকৈ তোমাৰ হাতত ধৰি খোজকাঢ়িব লাগিব হ'ব মা ভগৱানে মোক এটা সুযোগ দিছে পিতৃ মাতৃৰ ঋণ পৰিশোধ কৰাৰ মই এইখন বিয়াত বহিবলৈ সাজু হৈছো কিমান লেট ছোৱালী মানুহ অলপ সময় লাগে নাজানা নেকি মায়ে সুধিছিল মোক বিভানক লগ কৰিবলৈ যাওঁ নেকি
মই মিছা মাতিলো বাবা কি হল সোয়া বিভান আমার বন্ধুত্ব সেই দিনটোলে থাকিব যি দিনালৈ তোমার বিয়া নহয় বহুত ভাবিলো মই কথাবোৰ তোমার জীবনত আন ছোৱালী আহিলে আমার সম্পর্ক শেষ হব কোনো ছোৱালীৰ দুখৰ কাৰণ মই হব নিবিচাৰো প্রস্তাবটা মানিল প্রথম কথা লড়াজন ভাল সেই কথাটো তয়ো জানা আর তোরও তো একটা ইচ্ছা আছিল তেনেকুয়া এখন ঘরলৈ নমামিক বিয়া দিয়ার কি কথা কইছ এইবর তো শর্ত কেটার কথা পাহরিলেই নাকি তো মোর বন্ধু না শত্রু মই তোর ভাল বন্ধু কারণেই তেনেকৈ কৈছো এটা কথা মনত রাখিবি আজি যদি তোর কিবা এটা হয়ে যায় সেই মানুষখিনিয়ে এড়ি নিদিয়ে তোর পয়সা ধার করেছিলি তই কিন্তু ভুগিব লাগিব নমামি তাই তাই কি অবস্থা হব তাই এবার ভাবিছনে আর সেয়া তো বাদেই দে বিয়া দিব পারিবি তাই সামর্থ আছে তোর বিয়া দি উলিয়াই দিয়ার নমামী অলপ মনত দুখ পাব কিন্তু তাইৰ ভৱিষ্যৎ জীৱন সেইখন ঘৰত সুৰক্ষিত তই কি ভৱিষ্যতৰ কথা কৈছো বাইদেউ বোৱাৰী বিচৰা নাই নহয় বিচাৰিছে নিজৰ ইচ্ছাত নচুৱাব পৰা এটা পুতলা বৰ্তমান সমাজত সচৰাচৰ যিটো ঘটি আছে বাইদেউৰ মনত সেইকাৰণে ভয় সোমাইছে যে বিয়াৰ পিছত নমামীয়ে ল'ৰাক তেওঁৰ পৰা আঁতৰ কৰি লৈ যাব কিন্তু আমাৰ নমামীটো তেনেকুৱা নহয় বিয়াৰ পাছত শাহুৱেকৰ মন সলনিও হ'ব পাৰে তই নেজানো বাইদেউ কিন্তু মই জানো তেওঁ কৰিম বুলি কৈছে যেতিয়া সেয়া কৰিবই তাৰমানে তই নামান নামানো মই সেইবিলাক চৰ্ত মুঠতে সেইখন ঘৰলৈ মই মোৰ ছোৱালীক বিয়া নিদিওঁ মোৰ কৰ্মৰ পৰিণাম তাই কিয় ভুগিব বৰ মৰমৰ ছোৱালীও তাই মোৰ জানি বুজি মই তাইক দুখৰ মাজলৈ ঠেলি দিব নোৱাৰো তোমার কথামতে মই মোৰ ফালৰ পৰা সম্পূৰ্ণ চেষ্টা কৰিলোঁ কিন্তু দেউতাক মান্তি কৰাব নোৱাৰিলোঁ আপুনি যে চেষ্টা কৰিলে তাৰ বাবে বহুত ধন্যবাদ চিন্তা নকৰিব দেউতা মান্তি হ'ব মই মান্তি কৰাম দেউতাক আৰু আপোনাৰ পইচা আপুনি সময়ত পাই যাব তুমি আহিবা বুলি বহা হব মই আপোনাৰ বেছি সময় নষ্ট নকৰো মই মাথো কবলৈ আহিছো মোৰ ছোৱালীক মই আপোনাক দিব নোৱাৰিম মোক বেয়া নাপাব মই আপোনাৰ চৰ্তবিলাক মানি ল'ব নোৱাৰিম কিন্তু বাইদেউ
আপোনাৰ প্ৰতিটো বিপদত মই যেনেকৈ আছো এইবাৰ থাকিম। মই আপোনাক কথা দিছো, আপোনাৰ বাবে যোগ্য বোৱাৰী মই নিশ্চয় বিচাৰি উলিয়াম। কোনোবা নহয় কোনোবা নিশ্চয় ওলাব। আপোনাৰ চৰ্তবোৰ মানি আপোনাৰ বোৱাৰী হ'ব। আহোঁ। কালি মই আপোনাৰ আৰু দেউতাৰ মাজত হোৱা সকলো কথা শুনিছোঁ। চিন্তা নকৰিব, মই আপোনাৰ চাৰিওটা চৰ্ত মানিবলৈ সাজু আছোঁ। আপুনি দিয়া কথা অনুসৰি যদি মোৰ দেউতাক ঋণমুক্ত কৰি দিয়ে, বিনা সংকোচেৰে মই এই বিয়াত বহিম। দেউতাৰ মুক্তিৰ বিনিময়ত মই বন্দী হ'বলৈ সাজু আছো। কিন্তু তোমাৰ দেউতাইটো এইমাত্ৰ কৈ গ'ল তেওঁ মান্তি নহয় বুলি। দেউতাক মান্তি কৰোৱাৰ দায়িত্ব মোৰ। আপুনি কেৱল আপোনাৰ কথাত অটুট থাকে যেন। ৰতন, অলপ গা ভাল পাইছানে পেহী? ক'তো ভাল পাম। এবাৰ ল'ৰাটোৰ মুখখন চাব পাৰিলে জমি নিলেও কোনো কথা নাই। এই বোৱাৰীজনীয়ে খালে মোৰ ল'ৰাটো। তাইৰ অত্যাচাৰ সহিব নোৱাৰি কলৈ বা গুচি গ'ল মোৰ ল'ৰাটো। আজি কিমান বছৰ হ'ল তাক নেদেখা। এটা দিনহে নেযোৱা নাই যিটো দিনত মই তাক মনত পেলাই লগত ডাকি আছো। হ'ব দিয়া পেহী, এইবোৰ কথা এতিয়া পাহৰি যোৱা। কেনেকৈ পাহৰো মই? 9 মাহ গৰ্ভত ৰাখি জন্ম দিছো। কোনো মাতৃয়ে নিজৰ সন্তানক পাহৰিব নোৱাৰে। ভুগিব, বুঝিছ? তাইও ভুগিব। মোৰ ল'ৰাক কেনেকৈ মোৰ পৰা আঁতৰ কৰিছে, তাইৰ ল'ৰাও আঁতৰ হ'ব তাইৰ পৰা। তাইও কান্দিব লাগিব মোৰ দৰে। আহিব দেচোন তাই বোৱাৰীক, কাঢ়ি নিব তাইৰ ল'ৰাক তাইৰ পৰা। ল'ৰা সদায় মোৰেই হৈ থাকিব। মৰমে আজীৱন বিচাৰে, ভাল ফুলে খা।
পাবতী জীবন সজাবলৈ।